हेलो एवरीवन, वेलकम बैक अगेन विथ अनादर एपिसोड ऑफ मेघालय सीरीज। तो आज गई आसो माओमुठो बोली जेगा एडोखर फाले जो आसे एखन धुनिया पार्क। तो याते फुल एडवेंचर करी जाबो लागे, जो एखन विशाल गाँव एखन पार करी जाबो लागे। एनेदरे आमी धुनिया धुनिया नजारा पार होय होय आमी धुनिया के उलाय गइसो चंद्र पार्कर फाले। तो आपोनालोके देखिसे इमान एटा धुनिया नजारा आरो इमान धुनिया वेदर। तार उपरि आमी आको वाटर क्रसिंग करिउ जाबो लागा होइसे, जेहेतु आमार माजत एकदम डांगर डांगर बेग आसे। जेहेतु आमी राइडत उलाइसिलु आरो डांगर डांगर दीघल दीघल ट्रेकिंग बेगबोर बान्धि लैसिलु पिसफाले बाइकत। तो সেইকাৰণে আমি গোটেইকেইটা ছোৱালীকেইজনী নামি দিছোঁ। তাৰপিছত একদম ৱাটাৰ ক্ৰছিং কৰি একদম বিবেকে ওলাই গৈছে। অকল বিবেকে নহয় গোটেইকেইটাই, আমি পুৰা ভিডিঅ' কৰাত লাগি গৈছোঁ এটা ওপৰে দি এটা তলেৰে। তো এনেকৈ আমি ধুনীয়াকৈ পাৰ হৈ পিলে আৰু একদম ফুল এডভেঞ্চাৰ কৰি মেলি আমি পাৰ্কখনলৈ আগবাঢ়িলোঁ। Everyone, once again, welcome back to our YouTube channel, VJ Vlogs. আগৰ সকলোৱে ভালে আছে। তো যিহেতু গম পাইছে আমি আছো শ্বিলঙত, মানে মেঘালয়ত আছো। তো আমি কালিয়ে চহৰৰ পৰা আহি পাইছিলোঁ শ্বিলং। বহুত দেৰি হৈ গ'ল, ৰাতি কমেও 12টামান বাজিছে, কিবাকে হোটেল পাইছোঁ। মানে তাকো দুটা হোটেলহে পাইছোঁ, দুটা ৰুম মানে পাইছোঁ অকল। তো তেনেকৈ আমি চবে এডজাষ্ট কৰি আছিলোঁ আৰু। তো আজি আমি ডাইৰেক্ট মৰ্ণিং ওলাইছোঁ, আমি ৰাতিপুৱাই ওলাইছোঁ নংজঙলৈ। তো এতিয়া আমি ভাবিলোঁ কি নংজঙৰ কাষে পাশে যি আছে আমি পুৰা চাই যাম ধুনীয়াকৈ। তো লগতে আমি পুৰা চবখিনি প্লেনিং কৰি আহিছিলোঁ। তো সবখিনি চাই মেলি দেখা পাইছোঁ এখন চন্দ্ৰ পাৰ্ক। চবে একদম আহি একদম ৰিলেক্স হৈ গৈছোঁ, কাৰণ আমি না ব্ৰাছ কৰিছোঁ, না গা ধুইছোঁ, না কিবা কৰিছোঁ। একদম ৰাতিপুৱা উঠিয়ে জাষ্ট কাপোৰ পিন্ধিছোঁ আৰু আহি গৈছোঁ। আৰু ইফালে কৌশিকৰ ঘৰৰ কুকুৰকেইটা লৈ আনিছে, বোলে মৌচুমী, বোলে কৌশিক, একদম মজা লাগি গৈছে। আমি যে ব্ৰাছ চাছ কৰি লওঁ আৰু একদম আমি ইয়াতে পার্কত আহিছো। এতিয়া খানা চানাও খাম, ব্রাশো করিম একবার মান। বনোৱা আছে য'ত আপোনালোকে ধুনীয়া ধুনীয়া ফটো উঠিব পাৰে।
এন্ড মোৰ তলত দেখা পাইছে তেনেকুৱা ধৰণৰ বাহৰে ঘৰ ইফালে আছে ইফালে আছে নাইট ষ্টেও কৰিব পাৰে আপোনালোকে আহিলে তো ভাল লাগে আৰু ইমান এটা মানে নিৰনিস্তব্ধ পৰিবেশ ইমান ঠাণ্ডা পৰিবেশ সঁচাকৈ মানে বিজি লাইফ এটা পৰা ইয়াতে কেইদিনমান আহি কটালে আপোনালোকৰো ভাল লাগিব আৰু আমাৰো ভাল লাগিছে এনেকুৱা ধুনীয়া ধুনীয়া ঠাইবোৰ আপোনালোকক দেখাব পাৰিছোঁ তো ইট ৱাজ এ ৰিয়েলি বিউটিফুল প্লেচ বাচ্চা তো জিনিতা ক'ব পাৰ্কখনত আহি কেনেকুৱা লাগিলে বহুত ভাল লাগিলে কি ভাল লাগিলে কোৱা কি কি দেখা পালা তুমি ইমানে দৌৰাদৌৰি হৈছে তো ভাবিলো মানে কি আজি বাকী যোনকেইটা স্পট আছে সেইকেইটা মাৰিব লাগিব আৰু আমি মানে একচুৱেলি ৰাইডত আহিছিলো ফুল ৰাইড কৰিছো তাৰে কিছু কিছু মানে স্পটতহে আমি ভিজিট কৰিছো তো যোনখিনি কৰিছো আপোনালোকক দেখাম একচুৱেলি মানে কি বহুত দিন আমি ঘৰতে সোমাই আছিলো তো ভাবিলো এটা লং রাইড করো বাইকতে করো তো আমি মানে গোটেই মানে শিলংখনৰ ইপাৰ সিপাৰ সবফালে ঘূৰি পকি ভাল ভাল স্পট কিছুমান আমি নোযোৱা আগতে যেহেতু আমি আগতেও শ্বিলং আহিছোঁ আৰু বহুত কেইবাৰ আহিছোঁ বহুতকেইটা জেগাও কভাৰ কৰিছোঁ তো ভাবিলো এইবাৰ আমাৰ নোযোৱা জেগাত যাওঁ তো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভিডিঅ'বোৰ তো ভিডিঅ'বোৰ চাই থাকিব আৰু ভিডিঅ' আহি আছে নতুন নতুন ভিডিঅ' পাই থাকিব তো এতিয়া বেয়া ভোক লাগিছে ইয়াতে ৰেষ্টুৰেণ্টত কি পাই চাওঁ যদি কিবা ভাল পায় আপোনালোককো দেখাম যাতে আপোনালোকো আহিলে আপোনালোকৰ অসুবিধা নহয় তো বলক আগবাঢ়ি যাওক ইয়াতে থকা ৰেষ্টুৰেণ্টখনৰ নাম হ'ল ইলাইট ৰেষ্টুৰেণ্ট এইখন হ'ল এইখন ৰেষ্টুৰেণ্ট আৰু আপোনালোকে বাহিৰত ইয়াতে ধুনীয়াকৈ বহি ধুনীয়া এটা ভিউ লৈ নিজৰ আহাৰ গ্ৰহণ কৰিব পাৰে সঁচাকৈ সন্মুখত এনেকুৱা ধৰণৰ এটা দৃশ্য দেখা পোৱাৰ পিছত সেই আমেজটো ইয়াতে বহিহে বহি থকা মানুহজনেহে অনুভৱ কৰিব তো আহক ইয়ালৈ ইয়াৰ অনুভৱটো লওক আৰু আমাকো জনাওক আপোনালোকে কেনেকুৱা পালে খাই লৈ ওলালোঁ আকৌ যাম এতিয়া বেলেগ এটা ডেষ্টিনেশ্যনলৈ তো এইটো ব্লগ ইয়াতে শেষ কৰিলোঁ আকৌ লগ পাম এটা নতুন আৰু ধুনীয়া ভিডিঅ' লৈ পিলে টিল দেন ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড ষ্টে হেপ্পী বাই বাই